हेलो सलाम अलैकुम नमस्कार केने आसे आपना लोग आशा करू सकलोरे भाल। आजि मय एकु बेलेग रेसिपी भिडिओ लय आहा नाय। आजि मय किसुमान किचन टिप्स दिबोले आइछु। सबे मोक खुदे मय दुटा बाच्चा लय अकले अकले मय केनेके माने कुकिंग सुकिंग करू, तो हे कारणे मय भाबिलु एटा भिडिओ बनाओ मय केनेके आगतियाक बस्तु बिलाक मय सिजिल करि राखु। सो एया मय टमेटो आरु बिलाही गाजर তাৰপিছত এয়া ফ্ৰোজেন পিজ আৰু জলকীয়া মই লৈ আহিছোঁ, কবি চবিও আছে। তো ফ্ৰোজেন পিজখিনি মই সদায় এনেকৈ কণ্টেইনাৰত ভৰাই ৰাখোঁ, তাৰপিছত ডিপ ফ্ৰিজত ৰাখোঁ। অলৰেডি মটৰ আছিলে, তো মই তাতে মই এইখিনি নতুনখিনি মই মিলাই দিছোঁ একেলগে। তাৰপিছতে মই জলকীয়াখিনি ভৰাম। জলকীয়াখিনি এটা কণ্টেইনাৰ, এখন টিছু এনেকৈ ভৰাই দিছোঁ মই কণ্টেইনাৰটোত। তাৰপিছত জলকীয়াত ঠাৰিকেইটা আঁতৰাই দিছোঁ। আঁতৰাই পেলাই জলকীয়াখিনি ধোৱা নাই, যদি আপোনালোকে ধুৱে তেনেহ'লে ভালকৈ শুকাই ল'ব। তো মই ঠাৰিখিনি আঁতৰাই পেলাই এনেকৈ ভৰাই লৈছোঁ কণ্টেইনাৰটো এনেকৈ। তাৰপাছত মই গাজৰখিনি এনেকৈ জিপলক বেগত মই এনেকৈ ভৰাই ভৰাই ৰাখোঁ। কিছুমানে এনেকৈ সৰু সৰুকৈ কাটিও ভৰাব পাৰে আৰু গ্ৰেট কৰি পেলাই কণ্টেইনাৰটো ভৰাব পাৰে। কিন্তু আমাৰ যিহেতু গাজৰ খালি কেতিয়াবা কিবা চাও টাও বনালে, নুডলছ বনালে ইউজ কৰোঁ, সেইকাৰণে মই কাটি ৰখা নাই। আৰু জিপলক বেগবিলাক মই আকৌ ধুই পেলাই আকৌ মই ইউজ কৰোঁ। ধনিয়াখিনি মই সেই ঠাৰিখিনি কাটি পেলাই এনেকৈ কণ্টেইনাৰত টিছু পেপাৰ তলত দি পেলাই মই এনেকৈ ৰাখোঁ। 12-15 মিনিট আৰামছে যায়গৈ, বেয়া নহয়। জলকীয়াখিনিও ধুনীয়াকৈ 2 উইকছ আৰামছে থাকে এনেকৈ। আগতে মই এনেকৈ ধনিয়া জলকীয়া এইবিলাক আনিলে পুটুক পুটুককৈ বেয়া হৈ যায়, তো সেইকাৰণে মই এনেকৈ ট্ৰাই মাৰি চালোঁ। তেনে দেখিলোঁ যে ভালকৈ অলপ দিন থাকে, তো এইটো পদ্ধতিতে মই ৰাখোঁ এতিয়া। কবিটো মই আনিছোঁ, কবিটো পুটুককৈ ক'লা হৈ যায়, তো সেইকাৰণে মই কবিখিনি সৰু সৰুকৈ এনেকৈ হাতেৰে গুচাই ল'ব, নহ'লে বা কটাৰী দি সৰু সৰুকৈ কাটি ল'ব। কাটি পেলাই এটা কণ্টেইনাৰত কবিখিনিও এনেকৈ ভৰাই থ'ব। যেতিয়া কবি কিবা চব্জি বনাব লাগে বা কিবা বনাব লাগে, তাৰ পৰা ওলাই পেলাই যিটো চাইজত লাগে আৰু তেনেকৈ সৰু সৰুকৈ কাটি ল'লে হ'ল। আৰু কবিয়ে বহুত স্পেচ, মানে ফ্ৰিজত বহুত স্পেচ লয়, চ' ইয়াতে মই এনেকৈ কণ্টেইনাৰত ভৰাই দিছোঁ। কবিও বহুত দিন থাকে, ভালে হয়, 10 দিনটো আৰামছে মানে কোলা চোলা নহয়, ধুনীয়াকৈ থাকে এনেকৈ। মই মানে এনেকৈ কৰি থওঁ তেতিয়া মানে কুকিংটো ইজিও হয়, যিহেতু মই বাহিৰত থাকোঁ আৰু কোনো মোৰ হেল্পাৰ চেল্পাৰ নাই, চব আমি অকলেই কৰিব লাগে, নিজে কৰিব লাগে। চ' এনেকৈ মই আগতীয়াকৈ বস্তুবিলাক পাচলি চাচলি যিজত আছে আগতীয়াকৈ কাটি মেলি থৈ দিওঁ ফ্ৰিজত। তাৰপিছত তেতিয়া মানে পুতুককৈ বস্তু বনাবলৈ ইজিও হয়, সুবিধাও হয়। আৰু তিয়ঁহখিনি মই এনেকৈ কণ্টেইনাৰত থৈ দিছোঁ, 2টা কণ্টেইনাৰত। তাৰপিছত ভেন্দিখিনি মই একো বস্তু ধোৱা নাই, চব ড্ৰাই হৈ আছে। যদি আপোনালোকে ধুৱে তেনেহ'লে ড্ৰাই কৰি ল'ব ভালকৈ, তাৰপিছত বস্তুখিনি ভৰাব, নহ'লে আকৌ পানী থাকিলে গেলি যোৱাৰ চান্সেছ থাকে। চ' এনেকৈ টিছু দি পেলাই মই ভেন্দিখিনি এনেকৈ বনাই ল'লোঁ, ভৰাই ল'লোঁ, ঢাকনিখন মাৰি দিম। ভেন্দিও ধুনীয়াকৈ থাকে, 10 দিনটো আৰামছে থাকে। তাৰপিছত এইখিনি উৰহীখিনি মই ভালকৈ ধুই পেলাই এনেকৈ ড্ৰাই কৰি পেলাই এনেকৈ মই কাটি থৈছোঁ। খালি জাষ্ট মানে ভাজিটো বনাই দিলেই হ'ল। যদি আপোনালোকে বেলেগ অলপ ডাঙৰ ডাঙৰকৈ ৰাখিব খোজে তেনেহ'লে গোটা কৰিও ৰাখিব পাৰে। মই যিহেতু ভাজিয়ে বনাওঁ উৰহী, তো সেইকাৰণে মই কাটি থৈ দিছোঁ।
এতিয়া গোটেইখিনি ভৰোৱা হৈ গ'ল মোৰ। এতিয়া মই ফ্ৰিজত ৰাখিম। ফ্ৰিজত মই এনেকৈ ষ্টেক কৰি কৰি থৈছোঁ এটাৰ ওপৰত এটা। এনেকৈ থ'লে বস্তুখিনিও ভালে থাকে আৰু ফ্ৰিজটো ইমান লেতেৰা নহয় আৰু। বিলাহীও এনেকৈ জিপলক বেগত থ'ব পাৰে আৰু জলকীয়াখিনি এনেকৈ থৈ দিছোঁ মই। আৰু পিচখিনি মটৰখিনি মই ডিপ ফ্ৰিজত ভৰাই ৰাখিছোঁ যিহেতু ফ্ৰ'জেন হয়। তো কিয়া বনোৱাৰ আগত মানে মই 1 আৱাৰ আগতে উলিয়াই থৈ দিওঁ, তাৰপিছত বনাই দিওঁ। তাৰপিছতে মই নহৰু আদা এনেকৈ বখলিয়াই ল'লোঁ, ভালকৈ ধুই পেলাই তাৰপিছত মই এইখিনি পেষ্ট বনাম। পেষ্ট কৰি পেলাই তাৰপিছত মই কণ্টেইনাৰত থৈ দিওঁ 3-4 দিন। এইখিনি পেষ্ট জিঞ্জাৰ গাৰ্লিক পেষ্ট আৰামছে 3 দিন যায়গৈ যদি মানে মাংস ডেইলি খোৱা হয় বা চব্জি যদি অলপ ভালকৈ তৰকাৰী টাইপ বনাওঁ। বেছি মই জিঞ্জাৰ গাৰ্লিক পেষ্ট বনোৱা নাই, 3টা নহৰু আৰু অলপ আদা অলপ লৈছোঁ। তো এনেকৈ মই বটলত ভৰাই পেলাই থৈ দিওঁ। এতিয়া মাংস চাংস কিবা বনাবলৈ হয় তেতিয়া পুৰুষকৈ বনাই দিব, পটককৈ বনাই দিব পাৰি, বেছি টাইম কনজিউমিং নহয়। নহ'লে এই নহৰু বখলিয়াওঁতে বহুত টাইম যায়গৈ। চ' আগতীয়াকৈ এনেকৈ কৰি থ'লে তেতিয়া আপোনালোকৰ মানে সুবিধা হয় হ'ব আৰু। ফ্ৰিজত এনেকৈ থৈ দিলে 4-5 দিনটো আৰামছে ভালকৈ যায়। তাৰপিছত মই বিলাহী, যিহেতু আমি বিলাহী মাংস চাংসত খুব দিয়া হয় তো সেইকাৰণে মই পিউৰি বনাই এনেকৈ থৈ দিওঁ। আৰু যিকেইটা বিলাহী গোটা বিলাহী থাকে সেইকেইটা মই জিপলক বেগত থৈ দিওঁ। আৰু কেতিয়াবা মই সৰু সৰুকৈ কাটি পেলাইও টেমাত এনেকৈ কণ্টেইনাৰত থৈ দিওঁ। তো এইখিনি বিলাহী মই পিউৰি কৰিবলৈ কাৰণে কাটিছোঁ। তাৰপিছতে মই বটলত ভৰাই পেলাই মই ফ্ৰিজত ৰাখি থৈ দিওঁ। আৰু যেতিয়া মই কিবা মাংস চাংস বনাবলৈ হয় তে জাষ্ট 1 আৱাৰ আগতে মই বটলটো উলিয়াই থৈ দিওঁ নৰ্মেল হ'বলৈ কাৰণে। তাৰপিছত মই যিকোনো কাৰীত এইখিনি দি দিওঁ। মই এতিয়া হাফতকৈ অলপ বেছি বনাই থৈছোঁ যিহেতু আমি প্ৰায় মানে ইউজ কৰা হয় আৰু, সেইকাৰণে অলপ বেছিকৈ বনাই থৈ দিছোঁ। ৰুটিও আমি জেনেৰেলি ৰাতি ৰুটি খাওঁ, তো মই বেছিকৈ আটা খচি থওঁ। তাৰপিছত 2 ৰাতি মানে আজি যদি খালোঁ তাত নেক্সট ডে নেক্সট ৰাতিৰ কাৰণে মই আগতে মাৰি পেলাই থৈ দিওঁ বা ৰাতিপুৱাও কেতিয়াবা খাই দিওঁ। আকৌ নেক্সট ডে আকৌ মাৰি পেলাই আকৌ মই দুই ৰাতিৰ কাৰণে মানে মই কৰি থওঁ। আজি ৰাতি খালোঁ তাৰপিছত আকৌ নেক্সট ৰাতি মানে খাম আৰু, তেনেকৈ টাইপত মই মানে মাৰি থওঁ। আৰু আটাখিনিও মই তেনেকৈ 1/2 আৱাৰ আগতে উলিয়াই থওঁ ৰুটি বনোৱাৰ আগত। এয়া লেচেৰা মাছখিনিও মই এনেকৈ কাটি থৈছোঁ, ডাঙৰ ডাঙৰকৈ কাটিছোঁ। যদি কেতিয়াবা মাছত দিবলগীয়া হয় তেনেকৈ দিওঁ, আৰু যদি ভাজি যদি খাবলৈ হয় তেতিয়া আকৌ এনেকৈ সৰু সৰুকৈ কাটি লওঁ। পাচলি কিন্তু মই একো বস্তু ধুই পেলাই ভৰোৱা নাই। ধুই পেলাই ভৰালে সদায় ড্ৰাই কৰি পেলাই ভৰাব, নহ'লে একো গেলি যাব। সেইকাৰণে মই জাষ্ট বনোৱাৰ আগত মই বস্তুখিনি চব ধুই পেলাই তাৰপিছত বনাওঁ। চিকেনটো এনেকৈ আমি সৰুকৈ পিচ পিচকৈ কাটি পেলাই থৈ দিওঁ। চিকেনটো আমাৰ আনা 2 বা মেক্সিমাম 5 দিনৰ ভিতৰতে খোৱা হয়। চিকেনো এনেকৈ আনি পেলাই সৰু সৰুকৈ পিচ কৰি পেলাই ডিপ ফ্ৰিজত ভৰাই থৈ দিওঁ। তাৰপিছতে মই চুজি আনিলে চুজিখিনিও এনেকৈ ভাজি পেলাই অলপ ঠাণ্ডা হোৱাৰ পিছত কণ্টেইনাৰত ভৰাই থৈ দিওঁ। তেতিয়া মানে হালোৱা চালোৱা বনালে বা উপমা চুপমা বনালে তেতিয়া আৰু আকৌ ভাজি পেলাই মানে টাইম ৱেষ্ট কৰিব নালাগে, এবাৰতে মানে কামটো হৈ যায় আৰু।
তাৰ পিছতে মই নহৰু আৰু পিয়াজ এনেকৈ বকুলিয়াতে থৈ দিওঁ। কেতিয়াবা দাইলে চাইলে দিব লাগে বা কেতিয়াবা স্পেগেটি বনালে লাগে নহৰু লাগে। তো সেই গুচাওঁতে যে টাইম মানে ৱেষ্ট হয় সেইকাৰণে মই এনেকৈ ভৰাই পেলাই থৈ দিওঁ। আৰু পিঁয়াজো মই বাকলি আঁতৰাই পেলাই এনেকৈ দুই টুকুৰ কৰি পেলাই হেৰিত থৈ দিওঁ, কণ্টেইনাৰত থৈ দিওঁ। বেছিদিন নাথাকে, দুই তিনিদিনতে পিঁয়াজো শেষ হৈ যায়। চ' এয়া হৈ গ'ল মোৰ পিঁয়াজ পৰাই নহৰু পিঁয়াজ। এয়া যিমান মাছ মাংস আছে মই এনেকৈ কণ্টেইনাৰতে মই ৰাখোঁ। এইখিনি মই কিমা আনিছিলোঁ কিমাখিনি মই এনেকৈ ৰাখিছোঁ আৰু পিউৰিখিনি মই ইয়াতে ট্ৰান্সফাৰ কৰি দিলোঁ, এনেকৈ ৰাখিছিলোঁ, এনেকৈ ৰাখোঁ। বাকীখিনি বটলত আছে। চ' এইটো এটা সৰু এটা ভিডিঅ' আছিলে মোৰ, অলপ টিপছ এণ্ড টিপছ শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ মাজত। আপোনালোকৰ যদি কিবা এনেকুৱা কিচেন টিপছ আছে তেনেহ'লে মোক জনাব, কমেণ্টছত লিখিব। আৰু ভিডিঅ'টো চোৱাৰ কাৰণে অশেষ ধন্যবাদ। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। যিহেতু আজিকালি চব মানুহ বিজিয়ে থাকে সেইকাৰণে মই ভাবিলোঁ এনেকুৱা এটা ভিডিঅ' শ্বেয়াৰ কৰোঁ যোনটো মানে মানুহৰ কামত আহে। ত' মই ভাবিলোঁ যে এইটো আপোনালোকৰ হেল্প কৰিব।